নমস্কাৰ সকলো নিউজ সকলোকে ইনফৰমেশ্যন আছে চেনেলটোৰ নতুন ভিডিঅ' এটাৰ মাজলৈ। তো বন্ধুসকল, যদিহে আপুনি এই বছৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্সেছ গুৱাহাটীৰ আণ্ডাৰত ডি ফাৰ্ম নাইবা বি এছ চি নাৰ্ছিং কৰিব বিচাৰিছে তেন্তে ভিডিঅ'টো আপোনাৰ বাবে। চ' আপোনালোকক ভিডিঅ'টোৰ দ্বাৰা জনাব চেষ্টা কৰিম কেতিয়া ইয়াৰ এডমিশ্যনৰ ফৰ্ম মুকলি কৰা হ'ব। গতিকে যদি আপুনি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে আগন্তুক ন'টিফিকেশ্যনসমূহ আপুনি সময়মতে পাই থাকে। চ' বন্ধুসকল, প্ৰথমতে আপোনালোকক জনাব বিচাৰিছোঁ যে ইয়াৰে বি এছ চি নাৰ্ছিঙৰ ফৰ্ম আৰু ডি ফাৰ্মৰ ফৰ্ম একেলগে আহিব। বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্ম ফৰ্ম দুয়োটা একেলগে আহিব ফৰ্ম। আৰু আপোনালোকে ইয়াৰ বাবে প্ৰথমতে চি ডাবল ই এটা এক্সাম দিব লাগিব, অৰ্থাৎ কমন এণ্ট্ৰেঞ্চ এক্সাম চি ডাবল ই এক্সাম দিব লাগিব। ইয়াতে কোৱালিফাই কৰিলে আপুনি গভৰ্মেণ্টৰ খৰচত ইয়াতে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এছ চি নাৰ্ছিং নাইবা ডি ফাৰ্ম কোৰ্ছ কৰিব পাৰিব। আৰু এই বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্মৰ ফৰ্ম একেলগে মুকলি কৰা হ'ব। আৰু ইয়াৰ ফৰ্মটো মুকলি কৰিব জুলাই নাইবা আগষ্ট মাহত, জুলাই নাইবা আগষ্ট মাহত ইয়াৰ ফৰ্ম মুকলি কৰিব। কাৰণ ইণ্ডিয়ান নাৰ্ছিং কাউন্সিল ইতিমধ্যে ঘোষণা কৰিছে যে ছেপ্টেম্বৰ মাহৰ 30 তাৰিখৰ আগতে ইয়াৰে সকলোবোৰ নাৰ্ছিঙৰ এডমিশ্যন প্ৰক্ৰিয়া, বেছি নাৰ্ছিঙৰ এডমিশ্যন প্ৰক্ৰিয়া সম্পন্ন হ'ব লাগিব। এইবাৰ যদিহে চি ডাবল ইৰ পৰীক্ষাৰ বাবে যদিহে প্ৰাইভেট কলেজ ইনক্লুড কৰি দিয়ে, মানে চি ডাবল ই পৰীক্ষাত যিসকল কেণ্ডিডেটে কোৱালিফাই কৰিব তেওঁলোকক যদি প্ৰাইভেট কলেজতো বি এছ চি নাৰ্ছিং পঢ়িব যদি এনেকুৱা কৰি দিয়ে তেনেহ'লে বহুতো কেণ্ডিডেটে এডমিশ্যন পাব থাকে। কিন্তু বহু সকলোৱে ইয়াৰ বাবে খৰচ বহন কৰিব নোৱাৰিব, কাৰণ প্ৰাইভেটত যদি বি এছ চি নাৰ্ছিং কোৰ্ছ কৰিব বিচাৰে তেন্তে যথেষ্ট খৰচ পৰি যায় যিটো সকলোৰে সামৰ্থত নাই। গতিকে আপোনালোকে চি ডাবল ই ফৰ্ম অহালৈকে অপেক্ষা কৰি থাকক, যেতিয়া ফৰ্ম আহিব আপোনালোকক নিশ্চয় ভিডিঅ'টোৰ দ্বাৰা জনাই দিয়াৰ চেষ্টা কৰিম। তো বন্ধুসকল, ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো ভাল পালে লাইক কৰিব, নিজৰ সকলো ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।